পুনৰ স্বাগতম জনাইছো আমি কথা পাতি আছিলো বিৰতিৰ পূৰ্বে যে জি বাগিচা শ্ৰমিকসকল আছে যি সকলে চাহ বাগিচাত কাম কৰি আছে তেওঁলোক বছৰ বছৰ ধৰি যুগ যুগ ধৰি তেওঁলোক কৰবাত বঞ্চিত তেওঁলোক আজিও যিকন তেওঁলোকৰ ন্যায্য যিকন সুবিধা তাৰ পৰা তেওঁলোক বঞ্চিত বিশেষকৈ সুৰক্ষাৰ ক্ষেত্ৰত যেতিয়া তেওঁলোকে কলঘৰত কাম কৰে তেওঁলোকৰ সুৰক্ষা কো তেওঁলোকৰ সুৰক্ষা আসলতে কেটামান অঘটনে হেহতিয়াকৈ উডঙাই দিছে গুটে ব্যৱস্থাটো যে শ্ৰমিকৰ বাবে কিমান দায়বদ্ধ হৈ থাকে কৰ্তৃপক্ষ শ্ৰমিকৰ যদি আঘাতপ্ৰাপ্ত অৱস্থা হয় আঘাত যদি পায় তেওঁলোকে ফ্যাক্টৰীত কাম কৰি থকাৰ অৱস্থাত কলঘৰত কাম কৰাৰ অৱস্থাত তেওঁলোকক কিমান গুৰুত্ব আৰোপ কৰা হয় অভিযোগ চাৰিওফালে উত্থাপন হৈছে তালাপৰ হেহতিয়া ঘটনা বিনোদ মিঞ্চন নামৰ এগৰাকী লোক 30 বছৰীয়া লোক এজন তেওঁ গুৰুতৰভাৱে আহত হৈছে একে ধৰণে সেলেং সাহবাগিছাটো একে ধৰণৰ ঘটনা আৰু গিতে ঘটনাবোৰে কিন্তু প্ৰশ্নৰ ওপৰত প্ৰশ্ন তুলি গৈছে এই মুহূৰ্তত আমি সংযুক্ত হম ডিব্ৰু কৰৰপুৰা আমাৰ সাংবাদিক ৰিখেশ্বৰ বৰুৱাৰ হৈতে আৰু লগতে মৰিয়নিৰ পৰা জ্যোতিপ্ৰসাদ গগৈ আমাৰ হৈতে থাকিব ৰিখেশ্বৰ বৰুৱা আপোনাৰ ওচৰলৈ প্ৰথমে আহিছো এই ধৰণৰ যি সাহবাগিছাই যি এক অঘটন ঘটিবলৈ ধৰিছে মইনা নায়কৰ ঘটনাটোৱে গুটেখিনি খুলি ৰাখি দিছে প্ৰশ্ন খুদিবলৈ আমি বাধ্য হওঁ কৰবাত যে এটা যে শ্ৰম বিভাগ আছে ব্যাগম তাত বিষয়া আছে তেওঁলোকৰ এটা বিভাগীয় কৰ্মচাৰী এটা ব্যৱস্থা আছে তেওঁলোকে চকুকান নাৰাখে নেকি কিমান সুৰক্ষাৰ ব্যৱস্থা থাকে এই শ্ৰমিকসকলৰ ক্ষেত্ৰত কলঘৰপুৰৰ ভিতৰত হয় নিশ্চয়কৈ গুৰুত্বপূৰ্ণ এটা বিষয় যে এটা শ্ৰম বিভাগ থকাৰ পিছতো আৰু বিভিন্ন বাগিচা কৰ্তৃপক্ষ অথবা দল সংগঠন থকাৰ পিছতো কিয় অসুৰক্ষিতভাৱে শ্ৰমিকসকলে কাম কৰিবলগীয়া হয় আৰু কিয় বাৰে বাৰে সংঘটিত হয় এনে ধৰণৰ দুৰ্ঘটনা আৰু মোৰ সতে কিবাগৰাকী বৰবৰুৱা আছাৰ হাখাৰ বিষয়ববীয়া আছে মই আপোনাৰ ওচৰলৈ কিয় বাৰে বাৰে এনে ধৰণৰ সংঘটিত হয় ঘটনা আৰু হেকটিয়াকৈ সেলেং চাহ বাগিচাত হৈছে তালাপটো হৈছে এনেকুৱা ঘটনা হয় আমি খুব প্ৰকাশ কৰিছো মইনা নায়কৰ ঘটনাটো মাৰ ন যাওঁতে আমি দেখিবলৈ পালো সেলেং চাহ বাগিচা জুহাটত বা ডাঙৰিটি ষ্টেট আপোনাৰ তিনচুকীয়া জিলাত যিবোৰ ঘটনা ঘটিব ধৰিলে বৰ আচৰিত ধৰণে মানে আমাৰ যিবোৰ শ্ৰম বিভাগ আছে বা লেবাৰ কমিশনাৰ আছে বা ফ্যাক্টৰী যিবোৰ ইনস্পেক্টৰ আছে বা যিসকল আইনৰ আওতাত থাকে এই চৰকাৰী প্ৰশাসন যন্ত্ৰটোৱে মানে একো কাম নাই নেকি ধিকাৰ জনাইছো এনেকুৱা মানে প্ৰশাসন যন্ত্ৰক আৰু আমি বাৰে বাৰে বাৰম্বাৰ সেই মইনা নায়কৰ মানে ঘটনাৰ পৰা আমি উচিত শিক্ষা পাইছিলোঁ গোটেই অসমখনত আমি এটা তুলপাৰ লাগিছিলে তেনে অৱস্থাতে আকৌ এই দুটা ঘটনা ডাঙৰ ঘটনা ঘটিছে তে এটো এটা বৰ লজ্জাজনক ঘটনা আৰু আশা ৰাখিছো মানে আমি এটো একেবাৰে ধিকাৰ জনাইছো লগতে আমি এটা দাবী জনাব বিচাৰিছো যে এতিয়ালৈকে আমি জানিব পৰা মতে তিনচুকীয়াৰ যি বিনোদ মিঞ্জ তেখেতৰ চিকিৎসাৰ যিটো উচিত ব্যৱস্থা হোৱা নাই খুব দুখ লগা আৰু যোৱা শনিবাৰৰ পৰা এজন ব্যক্তি তেওঁ মাথাত আঘাত পাইছে হাতত দুখ পাইছে আজিলৈকে তেওঁৰ ব্যৱস্থা হোৱা নাই তাৰ পাছতো আমি দেখিবলৈ পাইছো যে সেলেং চাহ বাগিচা যিজন মানুহ মদন পাতৰ তেখেতৰ উন্নত চিকিৎসাৰ বাবে তেওঁলোকৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তো আশা ৰাখিছো যে তিনচুকীয়া জিলাৰ উপায়ুক্ত মহোদয় আৰু যোৰহাট জিলাৰ উপায়ুক্ত মহোদয়ক এই ঘটনাৰ ওপৰত উচিত তদন্ত কৰিবলৈ আমি দাবী জনাইছো আৰু লগতে যেনেকৈ যিদৰে মইনা নায়কৰ ক্ষেত্ৰত আমি মাত মাতি যি মানে আপোনাৰ সংবাদ বন্ধুসকলে যেনেকৈ ধৰণে আমাক সহযোগ কৰিলে যাৰ কাৰণে তাই এদিন ন্যায় পালে কিন্তু এটা লজ্জাজনক বিষয় যে তিনচুকীয়া জিলাৰ যি ডাঙৰি চাহ বাগিচাৰ যিটো ঘটনা ঘটিলে এই ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছে পুৰা বাগিচা কৰ্তৃপক্ষই যি কাৰণে আজিলৈকে এই ঘটনাটো মানে মানে পোহৰত অহা নাছিলে গতিকে আমি এই কৰ্তৃপক্ষৰ ওপৰত বিহিত ব্যৱস্থা হ'ব লাগে আৰু তেখেতৰ যি উন্নত চিকিৎসা লগতে যিবোৰ আইনৰ আওতাত যিবোৰ মানে ব্যৱস্থা পাব লাগে এই ব্যৱস্থা কৰিব লাগে ৰিখেশ্বৰ আমি আহিম পুনৰ আপোনাৰ ওচৰলৈ জ্যোতিপ্ৰসাদ আমাৰ হৈতে আছে জ্যোতিপ্ৰসাদ এটা প্ৰশ্ন উঠিছে যে যি কৰ্তৃপক্ষ আছে বাগানৰ কৰ্তৃপক্ষ তেওঁলোকক বাধ্য কৰাব কোনে যে তেওঁলোকে এই শ্ৰমিকসকলৰ যেতিয়া তেওঁলোকে কাম কৰে তেওঁলোকৰ সুৰক্ষা নিয়োজিত হৈ থাকক তেওঁলোকৰ সুৰক্ষিত হৈ থাকক বা তেওঁলোকৰ সুৰক্ষা নিশ্চিত হওক নিশ্চয়কৈ এতিয়া চাওক এটা কথা চাওক ইয়াত যিহেতু শ্ৰম এটা বিভাগ আছে তাৰ উপৰিও যথেষ্ট সংখ্যক ইয়াত সংগঠন আছে আদিবাসী সংগঠন বা আশা আছে সকলোৰে আচলতে দায়িত্ব আছে এতিয়া আমি যি কথা পাতিবলৈ গম পাইছোঁ যে আচলতে দাবী জনাই থকা হয় বা স্মাৰ্ট পত্ৰ প্ৰদান কৰি থকা হয় বাগিচা কৰ্তৃপক্ষক অনুৰোধ কৰা হয় কিন্তু আচলতে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে আৰু ইয়াত শ্ৰম বিভাগে আহি পৰিদৰ্শন কৰিব লাগে আচলতে শ্ৰম আইন সঠিকভাৱে ইয়াত ৰূপায়ণ হৈছে নাই সেই সময়ত গুৰুত্ব প্ৰদান কৰিব লাগে কিন্তু তেনেকুৱা ধৰণৰ কোনো আচলতে পদক্ষেপ গ্ৰহণ নকৰে মই যিহেতু কথা পাতি আছোঁ ইয়াত আশা নেতা আছে বা ইয়াত যিসকল যিসকল শ্ৰমিক আছে মই তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছোঁ যে প্ৰকৃততে আচলতে বাগিচাৰ ভিতৰত কি চলে আচলতে আমি শ্ৰমিকসকলক Kitna khos dete maibu dai kokona thokore but lokok juta dibola juta ni die aru apuna dete kolkhor dete homai eta modern naiko modern pator jodi ঘটনা সংঘটিত হল যদি হি জুতা পিনিলা হয় যদি তেতিয়া হলে ইমান ডাঙৰ ঘটনা সংঘটিত নহল হয় তেতিয়া তেও এটা কথা উল্লেখ কৰিছে যে কোনো টুপি নথকাকে জুতা নথকাকে কোনো নিৰাপত্তা নথকাকে আসলে শ্ৰমিকসকলক কামত লগোৱা হয় মই তোমাৰ কাখলে আহিছো আৰু পুনৰ পাইছো তোমালকে আসলে বাগিচা কৰিব কিবা দাবী জনাইছা না এই সম যে নিৰাপত্তা প্ৰদান কৰিব লাগে শ্রমিকক কিবা জনাইছা না আমি আদিবাসী ছাত্র সন্থাই বারংবার কারণ আমি আদিবাসী শাসনিক জনগোষ্ঠীক নেতৃত্ব বহন করা একটা সংগঠন আমি বারংবার যবিলাক আমার শ্রমিকর অন্যায় বা অত্যাচার হয় আমি বারংবার তেখেতবিলাকক ধর্ণা কাৰ্যসূচীৰ যোগেদি প্ৰতিবাদ জনাই তেখেতবিলাকক আমি স্মাৰকপত্ৰ প্ৰদান কৰি আহিছোঁ লগতে আমি ইয়াৰ প্ৰতিলিপি অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰমমন্ত্ৰী সকলোকে আমি দিওঁ কিন্তু দিয়াৰ পাছতো আজি তাৰিখলৈকে আমাৰ এই যিখিনি সমস্যা এই সমস্যাখিনি সমাধান নকৰা